হ্যালো এভরিওন, ওয়েলকাম টু মাই চেনেল। মই আজিৰ ভিডিঅ'টোত আলোচনা কৰিবলৈ গৈ আছো কিদৰে আমি ডক্টৰ বি আৰ আম্বেদকাৰৰ জন্মদিনৰ ওপৰত অতি সুন্দৰকৈ ভাষণ দিব পাৰি। লেটছ চি। সন্মানীয় আজিৰ সভাৰ সভাপতি মহোদয়, এইখন বিদ্যালয়ৰ অধ্যক্ষ মহোদয়, শিক্ষক শিক্ষয়িত্ৰীসকল আৰু মোৰ মৰমৰ বন্ধু বান্ধৱী ভাইটি ভণ্টিসকল, আজি আমি ইয়াত একত্ৰিত হৈছো এজন উল্লেখযোগ্য ব্যক্তি, এজন দূৰদৰ্শী নেতা আৰু ভাৰতীয় সংবিধানৰ স্থাপক ডক্টৰ বি আৰ আম্বেদকাৰৰ জন্ম জয়ন্তী উদযাপন কৰিবলৈ। এই শুভ অনুষ্ঠানত আমি একেলগে থিয় দি থকাৰ সময়ত ই কেৱল জন্মদিনৰ উদযাপন নহয়, বৰঞ্চ ন্যায়, সমতা আৰু ভাতৃত্ববোধৰ নীতিৰ প্ৰতি নিবেদিত জীৱনৰ প্ৰতি শ্ৰদ্ধাঞ্জলি। 1891 চনৰ 14 এপ্ৰিলত জন্মগ্ৰহণ কৰা ডক্টৰ ভীমৰাও ৰামজী আম্বেদকাৰ কেৱল এজন ব্যক্তি নাছিল, তেওঁ আছিল আশাৰ পোহৰ, স্থিতিস্থাপকতাৰ প্ৰতীক আৰু সামাজিক ন্যায়ৰ চেম্পিয়ন, শিক্ষাৰ পৰিৱৰ্তনশীল শক্তি আৰু প্ৰতিকূলতাৰ গভীৰতাৰ পৰা উঠিব পৰা অদম্য মনোভাৱৰ প্ৰমাণ তেওঁৰ জীৱন যাত্ৰা। দলিত সম্প্ৰদায়ত জন্ম লোৱাৰ পৰা ভাৰতীয় সংবিধানৰ প্ৰধান স্থাপক হোৱালৈকে ডক্টৰ বি আৰ আম্বেদকাৰৰ জীৱন হৈছে বৈষম্যৰ শিকলিৰ ওপৰত দৃঢ়তা আৰু জয়ৰ কাহিনী। বি আৰ আম্বেদকাৰ কেৱল বৈদিক ব্যক্তিয়েই নহয়, নিপীড়িত আৰু দলিত লোকৰ উত্থানৰ বাবে নিজৰ জীৱন উৎসৰ্গা কৰা এজন দয়ালু নেতাও আছিল। তেওঁৰ শিক্ষা সময় আৰু স্থানৰ সীমাৰ বাহিৰলৈ গৈ ন্যায়, স্বাধীনতা আৰু সমতাৰ চিৰন্তন মূল্যবোধৰ সৈতে অনুকৰণ ঘটায়। আজি তেখেতৰ জন্মদিন উদযাপন কৰাৰ সময়ত আমাৰ জাতিৰ সামাজিক তন্ত্ৰত তেখেতে যি গভীৰ প্ৰভাৱ পেলাইছে তাৰ ওপৰত চিন্তা কৰোঁ আহক। ডক্টৰ বি আৰ আম্বেদকাৰৰ অন্যতম উল্লেখযোগ্য অৱদান আছিল ভাৰতৰ সংবিধানৰ খচৰা প্ৰস্তুত কৰাত তেওঁৰ ভূমিকা। এখন ন্যায়পৰায়ণ আৰু সৰ্বাংগীন সমাজৰ বাবে তেওঁৰ দৃষ্টিভংগী আমাৰ জাতিৰ ভেটিতে নিহিত হৈ আছে। মৌলিক অধিকাৰ, সামাজিক ন্যায়, অস্পৃশ্যতা নিৰ্মূলৰ ওপৰত গুৰুত্ব আৰোপ কৰা সংবিধানখনে প্ৰতিজন নাগৰিকক মৰ্যাদা আৰু সমতাৰে জীয়াই থাকিব পৰা এখন সমাজ গঢ়ি তোলাৰ প্ৰতি তেওঁৰ দায়বদ্ধতাৰ প্ৰমাণ হিচাপে থিয় দিছে। ডক্টৰ বি আৰ আম্বেদকাৰৰ আদৰ্শ ইতিহাসৰ পৃষ্ঠাতেই আবদ্ধ হৈ থকা নাই, ই আমাৰ বৰ্তমান সমাজত অনুকৰণ ঘটায় আৰু আমাক অধিক ন্যায়সংগত আৰু সমতাপূৰ্ণ ভৱিষ্যতৰ দিশত পথ প্ৰদৰ্শন কৰে। বৈষম্যক প্ৰত্যাহ্বান জনাই দলিত লোকৰ অধিকাৰৰ পোষকতা কৰি প্ৰতিজন ব্যক্তিয়ে পক্ষপাতিত্বৰ ভয় নোহোৱাকৈ থিয় হ'ব পৰা সমাজ এখন গঠন কৰি তেওঁৰ উত্তৰাধিকাৰক আগুৱাই নিয়াটো আমাৰ সাময়িক দায়িত্ব। আমি ডক্টৰ বি আৰ আম্বেদকাৰৰ জন্মদিন উদযাপন কৰাৰ সময়ত আমাৰ সমাজত স্থায়ী হৈ থকা সমস্যাসমূহৰ ওপৰতো চিন্তা কৰোঁ আহক। বৈষম্য, অন্যায় আদিয়ে এতিয়াও বিভিন্ন ৰূপত মূৰ তুলিছে। এই শক্তিসমূহৰ বিৰুদ্ধে ঐক্যবদ্ধভাৱে থিয় দিয়াটো আমাৰ কৰ্তব্য, ঠিক যেনেকৈ ডক্টৰ বি আৰ আম্বেদকাৰে গোটেই জীৱন কৰিছিল। অন্তৰ্ভুক্তি, সহানুভূতি আৰু বুজাবুজিৰ পোষকতা কৰি আমি এই এখন সমাজ গঢ়ি তুলিব পাৰোঁ য'ত জাতি ধৰ্ম নিৰপেক্ষে সকলোৱে মিলিজুলি মৰম চেনেহেৰে থাকিব পাৰে। ধন্যবাদ। জয় ভীম। যদি মোৰ ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে তোমালোকে বন্ধু বান্ধৱী ভাইটি ভণ্টিৰ লগত শ্বেয়াৰ কৰি দিবা যাতে সিহঁতে অতি সুন্দৰকৈ ডক্টৰ বি আৰ আম্বেদকাৰৰ জন্মদিনৰ ওপৰত ভাষণ দিব পাৰে। থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'।